জিআৰজি ব্লগ লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মিশ্ৰ ফলনৰ কেনেকৈ অৱকলজ নিৰ্ণয় কৰা হয়, ডেৰিভেটিভ অফ এ কম্পোজিট ফাংচন, যিটোক আমি চেইন ফাংচন বুলি ক'ব পাৰোঁ, আৰু সেইটো আমি অসমীয়াত শৃংখল অৱকলজ তেনেকৈ ক'ম। এতিয়া এই মিশ্ৰ ফলনৰ অৱকলজ নিৰ্ণয় কৰাৰ আগত আমি এইটো কথা জানি লওঁ যে মিশ্ৰ ফলননো কোনবোৰ। এতিয়া ধৰা হ'ল y is equal ফাংচন অফ u, য'ত u is equal psi of x, গতিকে y xৰ মিশ্ৰ ফলন হ'ব। আমি দেখিলোঁ যে y ফলনটো হৈছে y is equal ফাংচন অফ u, আৰু uটো হৈছে psi of x। গতিকে এনেকুৱা ধৰণে যদি হয় তেতিয়া সেইটো মিশ্ৰ ফলন হ'ব। তাক আমি এনেকৈ লিখিব পাৰিম y is equal ফাংচন অফ psi of x। গতিকে এইটো হ'ল মিশ্ৰ ফলন। এনেকুৱা ধৰণৰ মিশ্ৰ ফলন এটাক আমি যেতিয়া অৱকলজ কৰিবলৈ যাওঁ সেইটোক আমি ডেৰিভেটিভ অফ এ ফাংচন বুলিও ক'ব পাৰোঁ। এতিয়া এইটো দেখা গ'ল যে আমি অৱকলজ কেনেকৈ কৰিম। dy differentiation of y with respect to x is equal differentiation of y with respect to u into differentiation of u with respect to x। আমি এই ফৰ্মুলাটোত পেলাই অংকটো সমাধান কৰিম। এতিয়া এটা আমি এক্সাম্পল লৈ লৈছোঁ। এক্সাম্পলটো হ'ল y is equal 4u square plus 3, u is equal 7x square plus 100x plus 3, find dy dx। সেইটো হ'ল মিশ্ৰ ফলন। গতিকে আমি ইয়াক কেনেকৈ সমাধান কৰিম। এতিয়া আমি প্ৰথমতে দেখিছোঁ dy du, আমি প্ৰথম উলিয়াম dy du, অৰ্থাৎ ডিফাৰেঞ্চিয়েশ্যন অফ y উইথ ৰেচপেক্ট টু u। ইয়াত আমি দেখিছোঁ y ফাংচনটো আমাৰ দিয়া আছে 4u স্কোৱাৰ প্লাছ 3। গতিকে 4u স্কোৱাৰ প্লাছ 3 আমি যদি ইয়াত ডেৰিভেটিভ কৰোঁ তেতিয়া আমি পাম 8u। এইটো কনষ্টেণ্ট হ'ব যিহেতু, গতিকে এইটো প্লাছ 0, গতিকে আমাৰ ইয়াত আমি এইটো নাপাতোঁ। নেক্সট আমি dy du পালোঁ। নেক্সট আমি ইউটো উলিয়াওঁ, ডিফাৰেঞ্চিয়েশ্যন অফ ইউ উইথ ৰেচপেক্ট টু এক্স। গতিকে dx, এতিয়া ইউটো হ'ল আমাৰ 7x স্কোৱাৰ প্লাছ 100x প্লাছ 3। গতিকে ইয়াক আমি ডিফাৰেঞ্চিয়েশ্যন কৰিলে কি পাম, এইটো আমি চাওঁ 14x প্লাছ 100। এইটোৱে হ'ল আমাৰ du dx। এতিয়া আমি দেখিলোঁ যে dy পালোঁ, আমি dy du dx পালোঁ। গতিকে আমি ফৰ্মুলাটো পাতি দিওঁ, dy dx ইজ ইকুৱেল dy du পালোঁ আমি 8u ইনটু du dx পালোঁ আমি, এইটো আমি ব্ৰেকেটত লিখোঁ 400x প্লাছ 100। গতিকে আমাৰ ৰিজাল্টটো হ'ব 8u ইনটু 14x প্লাছ 100। সেইটো হ'ল আমাৰ ৰিজাল্ট। এতিয়া আমি ইয়াত এটা বস্তু দেখিছোঁ যে ইউ আমি যিটো পাইছিলোঁ, ইউ আছিলে আমাৰ 4u স্কোৱাৰ প্লাছ 3। এতিয়া y ভেলুটো আকৌ আমি দেখিছোঁ যে ইউ ভেলুটো আমাৰ 7x স্কোৱাৰ প্লাছ 100x প্লাছ 3। গতিকে আমি এইটো ইয়াত এনেকুৱা কৰিব পাৰোঁ 8 ইনটু 7x স্কোৱাৰ প্লাছ 100x প্লাছ 3, আমি এনেকৈ লিখিবও পাৰোঁ 14x প্লাছ 100। আমি এনেকৈ সমাধান কৰিব পাৰোঁ। গতিকে ডেৰিভেটিভ অফ এ ফাংচন আমাক নিৰ্ণয় কৰিবলৈ দিলে আমি এইটো মেথডত অংকটো নিৰ্ণয় কৰিব পাৰোঁ। ইয়াত আৰু এটা আমি মেথড দেখুৱাম, সেইটো হ'ল যদি আমাক ফাংচনটো এনেকৈ দিয়া থাকে y ইজ ইকুৱেল x প্লাছ 3 হোল স্কোৱাৰ, আমাক এনেকৈ দিয়া থাকিলে তেতিয়াও আমি ফাংচনটো কেনেকৈ কৰিম। এইটোকো আমাৰ ডেৰিভেটিভ অফ এ ফাংচন বুলি কোৱা হয়। এতিয়া আমাক ক'লে যে ফাইণ্ড dy dx, আমাক এনেকৈ ক'লে ফাইণ্ড dy dx। তেতিয়া আমি কেনেকৈ কৰিম, তেতিয়া আমি দেখিলোঁ dy dx ইজ ইকুৱেল ddx x প্লাছ 3 হোল স্কোৱাৰ। প্ৰথমতে আমি এইটো এনেকৈ পাতি ল'লোঁ। নেক্সট আমি হোল স্কোৱাৰটো আগলৈ আনিম 2x প্লাছ 3 2 - 1। এতিয়া আমি দেখিছোঁ যে আমি যিটো স্কোৱাৰটোহে পাৱাৰটোহে আমি
ডিফাৰেঞ্চিয়েশ্যন কৰিব পাৰিছোঁ গতিকে ইয়াৰ পাছত আমি ফাৰ্ষ্ট ষ্টেপত এইখিনি কৰি ছেকেণ্ড ষ্টেপত আমি আকৌ ডি ডি এক্স কৰিম ডি ডি এক্স এক্স প্লাছ 3 আমি এনেকৈ কৰিম নেক্সট আমি দেখিলোঁ 2x প্লাছ 3 এতিয়া যেহেতু আমি এক্সক ডিফাৰেঞ্চিয়েশ্যন কৰিলে এইটো হ'ব 1 এইটো কনষ্টেণ্ট ফিগাৰ গতিকে 2x প্লাছ 3 2 ইনটু x প্লাছ 3 গতিকে আমি আৰু অকণ সমাধান কৰিব পাৰোঁ প্লাছ x প্লাছ 6 আমাৰ হ'ব ৰিজাল্টটো এনেকৈ গতিকে কম্পজিট ফাংচনবিলাক আমি চাই ল'ব লাগিব যে কোনটো কেনেকৈ কৰিম আমি এনেকৈ কৰিব পাৰোঁ কিন্তু এই ফাংচনটোক আমি আৰু এটা ষ্টাইলত কৰিব পাৰোঁ সেই ষ্টাইলটো হ'ল এইটো আমি ৰিজাল্টটো লিখি থৈছোঁ প্লাছ x প্লাছ 6 এতিয়া এই ফাংচনটোক আমি ধৰি ল'ব পাৰোঁ লেট u ইজ ইকুৱেল x প্লাছ 3 আমি এনেকৈ ধৰি ল'ম তেতিয়া y ইজ ইকুৱেল আমাৰ হ'ব u স্কোৱাৰ আমি এনেকৈ পালোঁ গতিকে তেতিয়া আমি কি কৰিম আকৌ আমাৰ ফৰ্মুলাটো হ'ব dy dx ইজ ইকুৱেল dy আহিলে du ইনটু du dx মানে ডিফাৰেঞ্চিয়েশ্যন অফ y with respect to x is equal differentiation of y with respect to u into differentiation of u with respect to x আমি এইটো ফৰ্মুলা কৰি ল'লোঁ এতিয়া আমি অংকটো কৰি চাওঁ ফাৰ্ষ্ট ষ্টেপত আহিলে আমাৰ যেহেতু y গতিকে আমি y ইজ ইকুৱেল আছে আমাৰ u স্কোৱাৰ গতিকে dy du ইজ ইকুৱেল হ'ব টুৱাইচ u নেক্সট ষ্টেপত আমাৰ u আছে x প্লাছ 3 u হ'ল x প্লাছ 3 গতিকে আমি কি কৰিম du ডিভাইডেড বাই dx এইটো হ'ব আমাৰ xটোৱে আমি ডিফাৰেঞ্চিয়েশ্যন কৰিব পাৰিম গতিকে xটো হ'ল আমাৰ 1 এতিয়া আমি কি পালোঁ আমি দেখিলোঁ dy dx is equal twice u into 1 du dx গতিকে twice u to এটা u ভ্যালুটো আমাৰ আছিলে x plus 3 গতিকে আমি পালো twice x plus 6 এটো হল মিশ্র ফলন বা ফাংশন অফ এ ফাংশন গতিকে যদি ফাংশন বিলাক আমি এনেকৈ থাকে দুইটা মেথডে ইউজ কৰি কৰিব পাৰো ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ধৰণৰ উদাহৰণ লৈ পঢ়ি চালে নিশ্চয় সুফল লাভ কৰিব থ্যাংক ইউ